Namaskar. Batorile swagatam studio ma papori aru pratham tu khobor. Mitotar agbarhise, mitotar dikhe agbarhise neki Congress aru Raizor dol. Aji Delhi Congress aru Raizor dolor mitotak loi boithok. Dille ura marise pradesh Congressor sabhapati Bhupen Bora. Biolir bhagot uponirbasonot Raizor dolore mitotak sandarbhot alochonat bohibo shirkha netritore. Alochonat uposthit thakibo Jitendra Singh aru Mukul Vasnik. Itimadhye budhbare Rahul Gandhi khaikhat korisil Akhil Gogoi. Gogoi Gandhik mitotar prostab agbarhaisil. Aji boithokot Akhil গগৈ উপস্থিত থকাৰ সম্ভাৱনা ইতিমধ্যে উৰা মাৰিছে ভূপেন বৰা আৰু ভূপেন বৰাই যিহেতু বিমান বন্দৰত সাংবাদিকক সম্বোধন কৰি কিছু কথা উল্লেখ কৰিছে অখিল গগৈৰ সন্দৰ্ভত কিন্তু সম্ভাৱনাৰ কথা নুই কৰা নাই যদিও স্পষ্টভাৱে কোনো কথা কোৱা নাই যিহেতু আজি এক বৈঠক আছে গতিকে এই মিত্ৰতাৰ প্ৰসংগ যেতিয়া উত্থাপন হৈছে গতিকে ই কোন দিশে গতি কৰিছে বা যিহেতু পূৰ্বৰে পৰা অখিল গগৈ দিল্লীত বাহৰ পাতি আছে গতিকে ইতিমধ্যে ৰাহুল গান্ধীক সাক্ষাৎ কৰিছে গতিকে অখিল গগৈ নিশ্চিতভাৱে জটপ্ৰদস্থ চেষ্টা অব্যাহত ৰাখিছে যাতে কংগ্ৰেছৰ লগত মিত্ৰতা হক নহলে রাহুল গান্ধী সাক্ষাৎ করার কি অর্থ থাকিব পারে এনে ধরনের বিভিন্ন প্রশ্ন ইতে রাইজর মাজত উত্থাপন হয়েছে যে কি নহক আজি সন্ধিয়ার ভাগলে যেহেতু এই বৈঠক আছে গটিকে ইয়ার পাছতে স্পষ্ট হব আসলতে কংগ্রেস আৰু রাইজর দলৰ উপনির্বাচনৰ পূৰ্বে মিত্ৰতা হব নে নহয় ফলে কব পাৰি যে ৰাইজৰ দলৰ হৈতে কংগ্ৰেছৰ দূৰত্ব বাঢ়িছে আনতে ৰাইজৰ দলৰ হৈতে কংগ্ৰেছে মিত্ৰতা নকৰিলে অসমত কংগ্ৰেছ শূন্য হ'ব বুলি অখিল গগৈ কৰা এই মন্তব্যৰ বাবে ইতিমধ্যে কংগ্ৰেছ নেতৃত্ব জাংৰ খাই উঠিছে কংগ্ৰেছে ৰাইজৰ দলৰ হৈতে মন মিলিছে বুলি মন্তব্য কৰাৰ পিছত অখিল গগৈ এনে মন্তব্য কৰাৰ লগতে কংগ্ৰেছৰ হৈতে দূৰত্ব বঢ়োৱা কাম-কাজ কৰি অহা বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আজি বৃহস্পতিবাৰে দুপৰীয়া হাই কমাণ্ডৰ হৈতে আলোচনা মিলিত হোৱাৰ উদ্দেশ্যে দিল্লীলৈ যোৱাৰ আগ মুহূৰ্তত সভাপতি ভূপেন বৰাই বৰঝাৰ বিমান বন্দৰত উপস্থিত হৈ এইদৰে মন্তব্য কৰে আনতে অসম জাতীয় পৰিষদৰ সৈতে মিত্ৰতা সন্দৰ্ভত আলোচনা চলি থকা বুলি কৈ লুৰিন জ্যোতি গগৈ বিধানসভাৰ মজিয়ালৈ অহাটো বিচাৰিছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে ভূপেন বৰাই ভূপেন বৰা জাংৰ খাই উঠিছে কাৰণ ইতিমধ্যে অখিল গগৈ বহুখিনি মন্তব্য কংগ্ৰেছৰ বিৰুদ্ধে কৰিছে তাৰ ভিতৰত অন্যতম আছিল যে যদিহে মিত্ৰতা ৰাইজৰ দলৰ সৈতে নকৰে তেতিয়াহলে হয়তো কংগ্ৰেছ শূন্য হ'ব আৰু তাকে লৈ যিহেতু জাংৰ খাই উঠিছে যিহেতু খুবিত হৈ পৰিছে ভূপেন বৰা গতিকে বিমানবন্দৰত আমি পূৰ্বতে কৈছো যে আজি বিমানবন্দৰত উপস্থিত হৈ সাংবাদিকৰ আগতে এই কথা কয় যে মিত্ৰতাৰ কোনো প্ৰশ্নই নুঠে কাৰণ যিহেতু কংগ্ৰেছ শূন্য বুলি তেওঁ কৈছে শূন্য হৈ যাব বুলি কৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত কি কাৰণত মিত্ৰতা হ'ব মিত্ৰতাৰ কথা নাহে এনেধৰণৰ কিছু কথা কৈছে যদিও বা যিহেতু এক বৈঠক আছে বাস্তৱিকৰ সৈতে বৈঠক আছে তাৰোপৰি ইতিমধ্যে ৰাহুল গান্ধীক সাক্ষাৎ কৰিছে অখিল গগৈয়ে গতিকে কি কাৰণে সাক্ষাৎ কৰিব পাৰে ইয়াৰ পৰৱৰ্তী সময়ত কি সিদ্ধান্ত হ'ব হাই কমাণ্ডে কি সিদ্ধান্ত ল'ব বা ল'বলৈ দিব এই সকলোবোৰ পৰিষ্কাৰ হ'ব আৰু তাৰ বাবে কিছু অপেক্ষা কৰিব লাগিব কিন্তু বিমানবন্দৰত ভূপেন বৰা উপস্থিত হৈ সাংবাদিকৰ আগত আৰু কি কৈছিল বিশেষকৈ ৰাইজৰ দলৰ সৈতে যি দূৰত্বৰ কথা আহি পৰিছে কাৰণ ৰাইজৰ দলৰ সৈতে মিত্ৰতা প্ৰসংগ যিহেতু আৰম্ভ হৈছিল বা হ'লহেঁতেন বৈঠক তেনেধৰণে অনুষ্ঠিত হৈছিল কিন্তু অখিল গগৈয়ে কিছু মন্তব্য কৰিলে যাৰ ফলত কংগ্ৰেছৰ যিসকল শীৰ্ষ নেতা বা নেতৃত্ব তেওঁলোক কিছু ক্ষোভিত হৈ আছে গতিকে এয়া পৰিষ্কাৰ হ'ব বৈঠকৰ অন্তত এয়া ভূপেন বৰা দিল্লীলৈ উৰা মৰাৰ পূৰ্বত বিমানবন্দৰত উপস্থিত হৈ সংবাদ মাধ্যমৰ আগত কি কৈছিল কৈ থাকক তেখেতে তেখেতৰ যি মন যায় কৈ থাকক কেতিয়াবা আমাক লগ পালে কিবা এটা কয় আকৌ বেলেগত কিবা এটা কয় তেখেতে যি মন যায় কৈ থাকক আৰু মই এইবিলাক কথা এতিয়া গুৰুত্ব দিয়া নাই আজি হাইকমাণ্ডক লগ পাম বুলি দিল্লীলৈ ওলাইছোঁ সব কথাবিলাকেই ক'ম আমিতো চেষ্টা কৰিছিলোঁ মিলিবৰ কাৰণে এতিয়া তেখেতে আকৌ শূন্যৰ লগত কেনেকৈ মিলিব শূন্যৰ লগততো সম্বন্ধ হ'ব জানো এতিয়া শূন্য হ'ম বুলি যদি তেওঁলোকে ধৰিয়ে লৈছে সম্বন্ধ ক'ব হ'ব তেখেতে সম্বন্ধ বিচৰা নাই নেকি আপোনাৰ তেখেতেহে কৈছে এতিয়া আপোনালোকেহে কৈছে শূন্য বুলি কৈছে এতিয়া শূন্যৰ লগততো আৰু সম্বন্ধ নবনাই কোনো আপোনালোকে আমাৰ দলৰ কথাবিলাক আমাৰ দলৰ মানুহখিনিক পাতিবলৈ দিয়ক তেখেতসকলৰ দলৰ কথাখিনি তেখেতসকলে পাতক চবেই নিজৰ নিজৰ দলটো শক্তিশালী কৰিবৰ কাৰণে কাম কৰক আৰু বেলেগ এটা দল যদি অসমৰ বুকুৰ পৰা নাইকিয়া হৈ যায় বাকীবিলাক দলে ভালে পাব লাগে চিন্তা কিয় কৰিব লাগে
মিত্ৰতাৰ কাৰণে যি ধৰণৰ পৰিৱেশ লাগে সেই পৰিৱেশটোতো নষ্ট কৰিছে, নষ্ট কৰিছে, দল দুটাৰ মাজত দূৰত্ব বঢ়াইছে। মইতো কৈছিলোঁ যে আমাৰ মন মিলিছে, আকৌ মন মিলিছে বুলি কোৱাৰ পাছত দলৰ মাজত দূৰত্ব বঢ়াবলৈ কামবিলাক কিয় কৰিব লাগে? জাতীয় পৰিষদৰ লগত আমাৰ আলোচনা চলি আছে। প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত একো তেনেকুৱা আমি এতিয়ালৈকে আবেদনেই লোৱা নাই, সেইকাৰণে আমি ক'ব নোৱাৰিম। কাৰণ প্ৰাৰ্থিত্ব এনেই ব্যক্তিগত পৰ্যায়ত আলোচনা হৈ আছে। লুইনজ্যোতি গগৈৰ দৰে এজন ব্যক্তি বিধানসভালৈ আহিলে বেয়া নহয় অসমৰ ৰাইজৰ স্বাৰ্থত, তেখেতে আহিলে ভাল। প্ৰথমতে তেখেতেহে সিদ্ধান্ত ল'ব, তেখেতে ইলেকশ্যন খেলিব নেখেলে, খেলে যদি তেখেতে ক'ৰবাত খেলিব, কিন্তু তেখেত বিধানসভালৈ আহিলে মই ভাল পাওঁ। আন এক ব্ৰেকিং নিউজ, যোৰাবাটত 20 কোটি টকাৰ মূল্যৰ হেৰইন জব্দ হৈছে। ট্ৰাকৰ তেলৰ টেংকিৰ ভিতৰত লুকুৱাই আনিছিল হেৰইনখিনি। ট্ৰাকখনৰ পৰা 205টা হেৰইন ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ হৈছে। মণিপুৰৰ পৰা গুৱাহাটীলৈ আনিছিল হেৰইনখিনি। ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে। জব্দকৃত ট্ৰাকখনৰ নম্বৰ হৈছে AS01DD9192। ঘটনা সন্দৰ্ভত ধৃত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পুনৰ কৈছোঁ যে ইতিমধ্যে ড্ৰাগছ বিৰোধী অভিযান চলাই থকা হৈছে আৰু কালিৰ দিনটোতো আমি দেখিবলৈ পাইছিলোঁ কেনেধৰণে চাবোনৰ কেছত লৈ অহা হৈছে। ন ন এনেধৰণৰ কৌশল অৱলম্বন কৰিছে এতিয়া ড্ৰাগছ পেডলাৰসকলে আৰু এয়া যোৰাবাটত 20 কোটি টকাৰ মূল্যৰ হেৰইন জব্দ হৈছে। ট্ৰাকৰ তেলৰ টেংকিৰ ভিতৰত এই হেৰইনখিনি লুকুৱাই আনিছিল। ট্ৰাকখনৰ পৰা 205টাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ হৈছে। মণিপুৰৰ পৰা গুৱাহাটীলৈ আনিছিল এই হেৰইনখিনি। ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে। জব্দকৃত ট্ৰাকখনৰ নম্বৰ হৈছে AS01DD9192। ঘটনা সন্দৰ্ভত ধৃত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আমাৰ চ'ৰ্চ ইনফৰ্মেশ্যন আছিল, ইনফৰ্মেশ্যনৰ মতে এই গাড়ীখন ট্ৰেক কৰি ফাইনেলি যোৰাবাটৰ ওচৰতে ধৰিলোঁ। ধৰি পেলাই তাৰ তেলৰ টেংকিৰ পৰা বিচাৰ খোচাৰ কৰাৰ পিছত এতিয়ালৈকে 205টা চৌকেছ ওলাইছে হিৰইনৰ। চ' আৰু ওলাব পাৰে নেকি? এতিয়াও ইনভেষ্টিগেশ্যন প্ৰচেছটো চলি আছে, আমি বিচাৰি আছোঁ গাড়ীখনত। হয়তো আৰু ক'ৰবাত কিবা ওলাই যাব পাৰে। চ' এইটোৱেই ফাইনেল ফিগাৰ বুলি মই ক'ব নোৱাৰোঁ। আনুমানিক মূল্যটো এতিয়া কোৱা টান হ'ব। প্ৰেজেণ্টলি ইণ্টাৰনেশ্যনেল মাৰ্কেটত কিমান হৈ আছে মই এইটো ক'ব নোৱাৰিম একজেক্টলি, কিন্তু এইখিনি 205 পেকেটৰ আপোনাৰ ৱেইটটো 2.5 কেজিমান হৈ যাব। এতিয়ালৈকে ৱেইট কৰাৰ প্ৰচেছো হোৱা নাই, কিন্তু আনুমানিক 2.5 কেজিমান হৈ যাব। ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এক প্ৰকাৰ জেহাদ ঘোষণাৰ পিছতে যেন কৌশল সলনি কৰিছে নিচাজাতীয় দ্ৰব্য কঢ়িওৱাৰ। এইবাৰ কণ্টেইনাৰ ট্ৰাকত ড্ৰাগছ সৰবৰাহ কৰাৰ সন্দেহ। জাগীৰোডত বৃহস্পতিবাৰে মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে জব্দ কৰিছে এখন কণ্টেইনাৰ। আহমেদাবাদ ৰোড লাইন প্ৰাইভেট লিমিটেডৰ এই কণ্টেইনাৰখনেৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ কঢ়িয়াই অনাৰ খবৰ লাভ কৰিছিল মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে। ইফালে আৰক্ষীৰ ৰোমান পাই জাগীৰোডৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত গাড়ীখন থৈ চালক আৰু হেণ্ডিমেনে পলায়ন কৰে। অৱশেষত গুৱাহাটীৰ পৰা অহা মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগৰ লোকে জব্দ কৰে বাহনখন। সম্প্ৰতি কণ্টেইনাৰখন লৈ যোৱা হৈছে গুৱাহাটীলৈ। পুনৰ কৈছোঁ, নিতৌ ন ন কৌশল অৱলম্বন কৰিছে ড্ৰাগছ সৰবৰাহকাৰীসকলে। যি সময়ত ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে, তাৰপিছতে কৌশল এনেধৰণে সলনি কৰিছে। আজি যদি কওঁ আমি 20 কোটি টকাৰ ড্ৰাগছৰ মূল্যৰ ড্ৰাগছ ইতিমধ্যে জব্দ কৰিছে। ঠিক তেনেধৰণে কণ্টেইনাৰখনেৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ কঢ়িয়াই অনাৰ খবৰ মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে জাগীৰোডৰ খবৰ লাভ কৰিছিল। কিন্তু আৰক্ষী অহা ৰোমান পাই জাগীৰোডৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এই বাহনখন থৈ চালক আৰু হেণ্ডিমেনে পলায়ন কৰে। অলপ আগতে মই দেখিছোঁ পুলিচবিলাক খাগুৰি ধৰি ৰাখিছে, এতিয়া আহি কেনে এতিয়া গাড়ীখন লৈ গুচি গৈছে। ড্ৰাগছ আৰু এয়া গাঞ্জা কিমান আছে বোলে, কিমান বান্দুল পাইছে বোলে, সেইটো মই ইমান এটা ভালদৰে নাজানো। ডাঙৰ গাড়ী, এয়া কণ্টেইনাৰ গাড়ী তাতে লৈ গৈছে। গাড়ীখন এতিয়া থানাত লৈ গ'ল। 3 দিনৰ ভিতৰত কৰ্মচাৰী আৰু বিদ্যালয় খুলিব লগা ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুসকলে ভেকচিন লৈ কাৰ্যালয় আৰু বিদ্যালয়ৰ সন্মুখত ফলকাৰিব লাগিব বুলি কয়। বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ব লগা এই ব্যাপক অভিযানৰ বাবে বিষয়া বি এল অ'
আশাকর্মীক প্রশিক্ষণ দিয়ার কথা উল্লেখ করেছে। কোভিড ভ্যাকসিন ব্যাপক হারত প্রদান করার পরিকল্পনা লো বৃহস্পতিবারে মরিগাঁওত উপস্থিত হয় স্বাস্থ্যমন্ত্রী কেশব মহন্ত। জেলা উপায়ুক্ত, স্থানীয় বিধায়ক আর বিভাগীয় মুরব্বীরে এই লো এক পর্যালোচনা সভাত বহে। প্রতিজন লোকেই যাতে ভ্যাকসিন লওয়ার বাদ পড়ে না যায় তার প্রয়োজন সাপেক্ষে পদুলিয়ে পদুলিয়ে ভ্যাকসিন প্রদান করা হব বলেও স্বাস্থ্যমন্ত্রীগুলো অবগত করে। পুনের এবার কইসু যে তিনদিনের ভিতর কর্মচারী আর বিদ্যালয় খুলবলিয়া ছাত্র ছাত্রী আর শিক্ষাগুরুসকলে যাতে ভ্যাকসিন লয় কার্যালয় বা বিদ্যালয় সম্মুখত ফলক আড়ব লাগবে বলে আজ স্বাস্থ্যমন্ত্রীগুলো জানায়। সোমবারে রাতেপার প্রতিটো ভোটকেন্দ্র 800 কিমানটা ভোটকেন্দ্র ইয়াত আছে, প্রতিটো ভোটকেন্দ্র বিএলও তারপিছতে গাঁওবুড়া আশাকর্মী অঙ্গনবাদী কর্মী এটা এটা টিম এটা এটা গোট হয়ে প্রত্যেক ঘর মানুষের ঘর যাব আর তাত এখন ফর্ম লৈ যাব কোনে কোনে তেওঁলোকর ভ্যাকসিন লৈছে কোনে কোনে লওয়া নাই, নলওয়া সকলের নাম লিখি ফোন নম্বরের সাথে অন্তর্ভুক্ত করব আর কোন সেকেন্ড ডোজটো লবলে বাকি আছে তেওঁলোকৰ নাম সংগ্রহ করব। ইয়ার পিছত আমি যিসকলে ভ্যাকসিন লওয়া নাই তেখেতসকলক ঘরের ওসর একবারে ঘর ভোট দিয়া ভোটকেন্দ্রত আরও প্রয়োজন হলে ঘরের পদুলিয়ে পদুলিয়ে গৈ হলেও আমি ভ্যাকসিন দিবলে প্রয়াস করছো। খবর অব্যাহত রাখিম, সময় এটি বিরতি। Strong hai Marathon, oh Marathon, flexible hai Marathon, bada samajhdar, nirman aur mandanda, Marathon. চেষ্টা করা আছে আর তেখেতসকলের যে আগ্রহ, এই আগ্রহের কারণে আমি সাবিত্রে আর আমি ভাবো উত্তর কমলাবী সত্রে সকল সময়তে সকল জাতি জনগোষ্ঠী সমাজখনক বুকুত আগুয়াই লৈ যাওয়ার প্রতিশ্রুতি আছে আর যেহেতু শঙ্কর মাধব গুরুকেজনা বা বদলাতার যে ঐতিহ্য বা পরম্পরা যে সেই পরম্পরার মাধ্যমে আমি সকলকে একত্রিতভাবে যাতে আগুয়াই লৈ যাব পারো আর বৈষ্ণব ধর্মর মাজেরে যাতে সমাজখনক এক সুস্থির পরিবেশে যাতে আগুয়াই নিব পৰা যায় তার কারণে উত্তর কমলাবী সত্রে সকল সময়তে সেবা আগবঢ়ায়। জন্মাষ্টমীৰ পূৰ্বে তথা জন্মাষ্টমীৰ দিনা জকাইবুৱা আৰু ৰান্ধনিচুক অঞ্চলত সম্পূৰ্ণ সত্ৰীয়া নীতি অনুযায়ী গুৰু আসন প্ৰতিষ্ঠা কৰে। বানৰ মাজতো সত্ৰখনৰ সত্ৰাধিকাৰগৰাকীকে মুখ্য কৰি বৈষ্ণৱসকলৰ এই আদৰ্শই নিশ্চিতভাৱে পুৰণি বৰ অসমৰ ভেটিক সুদৃঢ় কৰাত সহায় কৰিব। সমান্তৰালভাৱে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত ভাতৃত্ববোধৰ ভাৱ জগাই তুলিব। ইয়েই হ'ব এখন সুন্দৰ আৰু সুস্থিৰ সমাজ গঠনৰ এক বিশেষ পদক্ষেপ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, নিউজ 18 অসম নৰ্থ ইষ্ট। আপোনালোকে বহু প্রতিযোগিতা দেখিছে, ফুটবল প্রতিযোগিতা, ভলিবল প্রতিযোগিতা, কিন্তু আজি আমি দেখুৱাম এক ব্যতিক্রমী প্রতিযোগিতা। বরশি পেলাওক, মাছ লৈ যাওক, এন্ট্রি ফিজ মাত্র 500 টাকা। বরশিরে মৎস্য শিকারর ব্যতিক্রমী প্রতিযোগিতা। হয়, আপুনি ঠিকই শুনিছে, গোয়ালপাড়াত চলিছে বরশি বাই মাছ ধরার প্রতিযোগিতা। গোয়ালপাড়ার অসম মেঘালয় সীমান্তবর্তী খিজুকনা গাঁৱৰ দৃশ্য এয়া। নবজিৎ রাভা নামৰ লোকজনের পুখুরীর চারিওপাশে হাতে হাতে বরশি লৈ বহিছে ভিন্ন প্রান্তর লোক। 500 টাকা দিছে আর অংশ লৈছে বরশিরে মৎস্য শিকারর প্রতিযোগিতাত। কোনোয়ে যদি উঠাইছে রৌ ভকুয়া, কোনোয়ে আকো রৈ আছে মাছ উঠার অপেক্ষাত। রৌ, মিৰ্খা, গ্লাছ কাপ, কাতলা,
আৰু কিছুমান লোকাৰ মাছ আছে, শিঙি মাছ আছে, মাগুৰ মাছ আছে। ক'ৰ পৰা আহিছে আপুনি? আমি বাজিং ডুবা মেঘালয়ৰ পৰা আহিছোঁ। গোৱালপাৰাৰ ভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বহু লোকে অংশ লৈ এই ব্যতিক্ৰমী প্ৰতিযোগিতাত। অৱশ্যে এই প্ৰতিযোগিতাত নাই কোনো ধৰণৰ বিশেষ পুৰস্কাৰ, কিন্তু বৰশীৰে যোনে যিমান মাছ উঠাব পাৰে সিয়ে নিব পাৰিব ঘৰলৈ। বহুত ধৰণৰ খেল পাতে না মানুহে, সেইকাৰণে আমিও আজি বৰশী মাৰা মানে প্ৰতিযোগিতা অলপ চালোঁ আৰু কেনেকুৱা পৰিৱেশ। 500 জইন ফিজ মানে দিনভৰটো মাৰিব পাৰে আৰু যিমান পাৰে তাহাঁতৰ, যিমান পাৰে সৰু ডাঙৰ যিমান পায়। উল্লেখ্য যে মাছ মৰাৰ আছে এক সুকীয়া আমেজ, তাতে আকৌ বৰশীৰে মৎস্য চিকাৰৰ প্ৰতিযোগিতা। গোৱালপাৰাত অনুষ্ঠিত এই মৎস্য চিকাৰৰ প্ৰতিযোগিতাত অংশ লৈ আনন্দ লভিলে দুই ৰাজ্যৰ বহু লোকে। ব্যতিক্ৰমী প্ৰতিযোগিতাই আমোদ দিলে স্থানীয় ৰাইজক। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘৰ পালেহি উজান বজাৰ হত্যাকাণ্ডত মৃত্যু হোৱা কিশোৰীগৰাকীৰ মৃতদেহ। মৃতদেহ ঘৰত আহি পোৱাৰ লগে লগে এটা শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। অন্ত্যেষ্টিক্ৰিয়াৰ বাবে ঘৰৰ পৰা এতিয়া লৈ যোৱা হৈছে মৃতদেহ। কিশোৰীগৰাকী হত্যাকাৰীক উচিত শাস্তিৰ দাবী জনাইছে পৰিয়ালৰ লোকে। হত্যাকাৰীক ফাঁচীৰ দাবীত উত্তাল হৈ পৰিছে এতিয়া উজান বজাৰ। স্থানীয় লোকে দাবী কৰিছে হত্যাকাৰীৰ ফাঁচী। ন্যায়ৰ দাবীত ৰাজপথলৈ ওলাই আহিছে স্থানীয় লোক। পুনৰবাৰ কৈছোঁ, যিহেতু এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এটা হত্যাকাণ্ড সংঘটিত হয় কালি দুপৰীয়াৰ ভাগত, দিন দুপৰতে এগৰাকী 13 বছৰীয়া কিশোৰীক ঘৰতে হত্যা কৰাৰ দৰে ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য। আৰু হত্যাকাৰী ফাঁচীৰ দাবীত আজি উত্তাল হৈছে উজান বজাৰ, প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু ইতিমধ্যে এই ঘটনাৰ সবিশেষ আমি জনাই গৈছোঁ যে কালি যিহেতু দুপৰীয়াৰ ভাগত ঘৰত কোনো নথকা অৱস্থাত পিতৃ মাতৃ ওলাই গৈছিল তেওঁলোকৰ যিখন ফাষ্টফুডৰ দোকান আছে তালৈ কৰ্মৰ বাবে, আৰু সেই সময়ছোৱাত কিশোৰীগৰাকী ঘৰত আছিল। আৰু তাৰ কিছু সময়ৰ পাছতে খবৰ আহে যে কিশোৰীগৰাকীৰ মৃত্যু হৈছে, আৰু মৃত্যু সাধাৰণ মৃত্যু নহয়, হত্যা কৰা হৈছে পতা গুটিৰে বা ইতিমধ্যে আমি কৈছোঁ যে প্ৰেছাৰ কুকাৰেৰে হত্যা কৰা হৈছে, অতি নৃশংসভাৱে হত্যা কৰা হৈছে। আৰু তাৰপিছত আজি এই মুহূৰ্তত মৃতদেহ ঘৰলৈ অনা হৈছে, বৰ্তমান অন্ত্যেষ্টিক্ৰিয়াৰ বাবে লৈ যোৱা হৈছে। আৰু অধিক আমাক জনাব আমাৰ সাংবাদিক ঋত্বিক কৌশিক। ঋত্বিক কৌশিক, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা আমি জানিব বিচাৰিম এই মুহূৰ্তৰ সকলোখিনি খবৰ। চাওক, ইতিমধ্যে আপুনি উল্লেখ কৰিছে গোটেই যি যোৱাকালি যেনেধৰণে সংঘটিত হৈছিলে নৃশংস হত্যাকাণ্ড, নিজৰ ঘৰৰ ভিতৰতে নিজৰ মুখৰ ভিতৰতে কিশোৰীগৰাকীক নৃশংসভাৱে হত্যা কৰা হৈছিল। আৰু তাৰপিছতেই আৰক্ষী তদন্ত আৰম্ভ কৰিছিল যোৱাকালি প্ৰায় কেইবা ঘণ্টাজোৰা যি প্ৰাথমিক অনুসন্ধান, সেই অনুসন্ধানত আৰক্ষী শীৰ্ষ বিষয়াসকল আহিছিল, ফৰেঞ্চিকৰ দল ইয়ালৈ আহিছিল, আৰু তাৰ সমান্তৰালভাৱে স্নিফাৰ ডগো ইয়াত অনা হৈছিল যাতে হত্যাকাৰীক চিনাক্ত কৰিবলৈ পৰা যায়। আৰু কালি বিয়লি ভাগত পষ্টমৰ্টেমৰ কাৰণে DMCHলৈ লৈ যোৱা হয়, আজি দিনৰ ভাগত পষ্টমৰ্টেম সম্পূৰ্ণ হয় আৰু বৰ্তমান তেওঁৰ ঘৰলৈ লৈ অহা হৈছিল। মৃতদেহ কিছু সময় পূৰ্বে ঘৰৰ আগৰ পৰা মৃতদেহটো স্থানীয় লোকে লৈ গৈছে। আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, আজি কিছু সময় পূৰ্বে স্থানীয় ৰাইজে যি আৰক্ষীৰ অনুসন্ধান, সেই অনুসন্ধানত কিন্তু তেওঁলোকে সন্তুষ্ট নহয়, সন্তুষ্ট এতিয়াও হোৱা নাই। তেওঁলোকে আৰক্ষী ক্ষিপ্ৰতাৰে যি দোষী আছে সেই দোষীক গ্ৰেপ্তাৰ কৰি শাস্তি দিয়াৰ কাৰণে তেওঁলোকে দাবী জনাই আহিছে। তাৰ সমান্তৰালভাৱে কিছু সময় পূৰ্বে লতাশিল আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াই এগৰাকী ইয়াত আন এগৰাকী কিশোৰীক খোজ কৰিছিল, যিগৰাকী কিশোৰীক পুনৰ পৰা যে আৰক্ষীয়ে বৰ্তমান খোজকোচৰ কাৰণে আটক কৰা আশিষ গুপ্তা যিগৰাকী জেঠায়েকৰ ল'ৰা, তেওঁ কৰণ নামৰ আন এজন বন্ধুক ফোন কৰিছিল, খোজকোচ কৰিছিল। আৰু সেই খোজকোচ কালত যেতিয়া কোঠাৰ ভিতৰত খোজকোচ কৰিছিল স্থানীয় ৰাইজৰ, এই আৰক্ষীয়ে যে কোঠাৰ ভিতৰত খোজকোচ কৰিছিল তাত লৈ অসন্তুষ্টি প্ৰদান কৰিছিল, কাৰণ এই ক্ষেত্ৰত তেওঁলোকে বিচাৰিছে গোটেই তদন্ত প্ৰক্ৰিয়াটো ৰাজহুৱাভাৱে হওক আৰু যি দোষী আছে সেই দোষীক ইয়াত শাস্তি লাভ কৰক। আৰু ইতিমধ্যে এটা কথা আমি ক'ব লাগিব যে যিগৰাকী কিশোৰীৰ পৰা ফোন কৰিছিল সেই আশিকৰ ওপৰতে এতিয়া মূল সন্দেহ আৰক্ষীৰ, আৰু খোজকোচ চলাই থকা হৈছে, আশিকৰ হাতত কটাৰ দাগ পোৱা গৈছে,
যিটো নতুনকৈ চুৰি বা কিবা চোকা অস্ত্ৰে তেওঁৰ হাতত কাটৰ কাট আৰক্ষীয়ে লাভ কৰিছে, তাৰ ওপৰত সন্দেহ হৈছে আৰু তাত এই ক্ষেত্ৰত কিশোৰীগৰাকীক উৎপোচ কৰা হৈছিল যে যি সময়ত আছিল ইয়ালৈ আহিছিল, তেওঁ কি কথা পাতিছিল, কেনেধৰণৰ কাপোৰ পৰিধান কৰিছিল, প্ৰায় 11:20 আশিক আহিছিল আৰু আশিক আহিয়ে যুৱতীগৰাকীৰ ফোনৰ পৰা কৰণ নামৰ আনজন বন্ধুলৈ ফোন কৰিছিল। ইতিমধ্যে 3 লোকক আৰক্ষীয়ে ফুটপুত চলাই গৈছিল, আটক কৰি ফুটপুত চলাই আছে এই যুৱতীগৰাকীকো, যি এই কিশোৰী আছিল সেই কিশোৰীগৰাকীকো ইতিমধ্যে ফুটপুত কৰিছে আৰু স্থানীয় লোকে এই ক্ষেত্ৰত যি যে আপুনি ইতিমধ্যে কৈছে যে আন এগৰাকী কিশোৰী মোবাইল ফোনৰ পৰা আশিক নামৰ যিজন জেঠায়েকৰ পুতেক তেওঁ এজন যুৱকলৈ, কৰণ নামৰ এজন যুৱকলৈ ফোন কৰিছিল, অৰ্থাৎ 11:20 আহিছিল, যদিহে আশিকে হত্যা কৰিছে, যদিহে কৰিছে, এতিয়ালৈকে যিহেতু স্পষ্ট হোৱা নাই, যদিহে কৰিছে তেতিয়াহ'লে আশিকে হয়তো সেই সময়ছোৱাত তেওঁ এটা প্লেনিঙতে আহিছিল, এটা পৰিকল্পিতভাৱেই আহিছিল 11:20 দিন দুপৰতে। আৰু ইতিমধ্যে আমাৰ হাতত আন যিখিনি তথ্য আছে, আশিষ এজন ড্ৰাগছ সেৱনকাৰী যুৱক আছিল, যুৱক, তেওঁ 17 বয়স আৰু যিহেতু সেই ফোনটো আশিষে ধৰিছিল, যিটো পিতৃয়ে কৰিছিল, গতিকে কিছু ক্লু যিহেতু আৰক্ষীৰ হাতত আছে, গতিকে এই ক্ষেত্ৰত ঋতিক আপোনাৰ নালাগেনে যে আৰক্ষীক স্থানীয় ৰাইজে সহযোগিতা আগবঢ়াব লাগে আৰু এই কিশোৰীগৰাকীক যিগৰাকী ফুটপোচ কৰিছে সেই ফোন কৰিছে সেই ফোনটো দি, গতিকে সেই যুৱতীগৰাকীৰ পৰা ফোন লৈছে অৰ্থাৎ দিন দুপৰতে পুৱাৰ ভাগতে, যিখিনি সময়ত অধিকাংশ মানুহ ঘৰতেই থাকে, তাৰপিছতহে কাৰ্যালয়লৈ বা অন্য কামত ওলাই যায়, সেইখিনি সময়তে ঘটনাটো ঘটিছে, ওচৰ চুবুৰীয়া কোনেও একো শব্দই শুনা পোৱা নাছিল। ঋত্বিক, সমগ্ৰ ঘটনাটো আৰক্ষীয়ে নিশ্চিতভাৱে, আমি আশা কৰিম যে অতি ক্ষিপ্ৰতাৰে তদন্ত কৰক আৰু উচিত শাস্তি বিহক, লগতে যিজন হত্যাকাৰী, প্ৰকৃত হত্যাকাৰী ঋত্বিক, তেওঁক কৰায়ত্ব কৰক। গতিকে এনেকুৱা ধৰণৰ আপুনি যিহেতু তাত আছে, কথা বতৰা অন্যৰ লগত পাতিছে, কেনেকুৱা ধৰণৰ এটা অনুমান হয়, কেনেকুৱা সন্দেহ হয়, কাৰণ জেঠায়েকৰ পুত্ৰ, মানিও ল'ব নাই বিচৰা কোনেও, এনেকুৱা ধৰণৰ কিছুমান কথা আহি পৰিছে যাৰ বাবে সহযোগিতা ৰাইজৰ পৰা কিছু পোৱাৰ অভাৱ থাকিব পাৰে। চাওক, ৰাইজে ইয়াত যিমান পাৰে ৰাইজে আৰক্ষীক সহযোগ কৰিবলৈ ব্যৱস্থা কৰিছে বা ৰাইজে সহযোগ কৰিছে, এতিয়াও বহু স্থানীয় লোক ইয়াত আছে, তেওঁলোকৰ পৰা এই ক্ষেত্ৰত তেওঁলোকে কেনেধৰণে বা কি বিচাৰিছে, কেনেধৰণে গোটেই তদন্তটো আগবাঢ়িছে এই ক্ষেত্ৰত তেওঁলোকে জানিবলৈ তেওঁলোকে বিচাৰিছে। ইতিমধ্যে মই উল্লেখে কৰিছোঁ যে ইয়াৰ স্থানীয় লোকসকলে আৰক্ষীৰ যি কাম কাজ বা তদন্ত প্ৰক্ৰিয়াত অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু এনেধৰণে এতিয়া যিগৰাকী ভিক্টিম আছে তেওঁলোকৰ ঘৰৰ, জাননে, আপোনালোকে বহু প্ৰতিযোগিতা দেখিছে, ফুটবল প্ৰতিযোগিতা, ভলীবল প্ৰতিযোগিতা, কিন্তু আজি আমি দেখুৱাম এক ব্যতিক্ৰমী প্ৰতিযোগিতা। বৰশী পেলাওক, মাছ লৈ যাওক, এণ্ট্ৰি ফিজ মাত্ৰ 500 টকা। বৰশীৰে মৎস্য চিকাৰৰ ব্যতিক্ৰমী প্ৰতিযোগিতা। হয়, আপুনি ঠিকেই শুনিছে, গোৱালপাৰাত চলিছে বৰশী বাই মাছ ধৰাৰ প্ৰতিযোগিতা। গোৱালপাৰাৰ অসম মেঘালয় সীমান্তৱৰ্তী খিজুকনা গাঁৱৰ দৃশ্য এয়া। নৱজিত ৰাভা নামৰ লোকজনৰ পুখুৰীৰ চাৰিওপাশে হাতে হাতে বৰশী লৈ বহিছে ভিন্ন প্ৰান্তৰ লোক। 500 টকা দিছে আৰু অংশ লৈছে বৰশীৰে মৎস্য চিকাৰৰ প্ৰতিযোগিতাত। কোনোৱে যদি উঠাইছে ৰৌ ভকুৱা, কোনোৱে আকৌ ৰৈ আছে মাছ উঠাৰ অপেক্ষাত। ৰৌ, মিৰ্খা, গ্লাছখাপ, কাতলা আৰু কিছুমান লোকাৰ মাছ আছে, চিঙি মাছ আছে, মাগুৰ মাছ আছে। ক'ৰ পৰা আহিছে আপুনি? আমি বাজিং ডুবা মেঘালয়ৰ পৰা আহিছোঁ। গোৱালপাৰাৰ ভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বহু লোকে অংশ লৈ এই ব্যতিক্ৰমী প্ৰতিযোগিতাত। অৱশ্যে এই প্ৰতিযোগিতাত নাই কোনো ধৰণৰ বিশেষ পুৰস্কাৰ, কিন্তু বৰশীৰে যোনে যিমান মাছ উঠাব পাৰে সিয়ে নিব পাৰিব ঘৰলৈ। বহুত ধৰণৰ খেল পাতে না মানুহে, সেইকাৰণে আমিও আজি বৰশী মাৰা মানে প্ৰতিযোগিতা অলপ চালোঁ আৰু কেনেকা পৰিৱেশ। 500 জইন ফিজ, মানে দিনভৰটো মাৰিব পাৰে আৰু যিমান পাৰে, তাহাঁতৰ যিমান পাৰে, সৰু ডাঙৰ যিমান পায়। উল্লেখ্য যে মাছ মৰাৰ আছে এক সুকীয়া আমেজ, তাতে আকৌ বৰশীৰে মৎস্য চিকাৰৰ প্ৰতিযোগিতা। গোৱালপাৰাত অনুষ্ঠিত এই মৎস্য চিকাৰৰ প্ৰতিযোগিতাত অংশ লৈ আনন্দ লভিলে দুই ৰাজ্যৰ বহু লোকে।
ব্যতিক্ৰমী প্ৰতিযোগিতাই আমোদ দিলে স্থানীয় ৰাইজক। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱত কাদং খেল। নন্দ উৎসৱৰ লগত সংগতি ৰাখি বৈতামাৰীৰ মালিগাঁৱত অনুষ্ঠিত হয় এই কাদং খেল। শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে অঞ্চলবাসীয়ে পৰম্পৰা ৰক্ষা কৰি এই খেলৰ আয়োজন কৰে। বোকাত লুতৰি পুতৰি হৈ স্থানীয় যুৱক তথা শিশুসকলে এই খেলত অংশ লয়। কৃষ্ণ জন্মা বুলি ভাগৱত পাঠ হৈছে, নাম গান হৈছে, আজি দুপৰীয়া আমাৰ খেল চলিছে, গান নাম কীৰ্তন এইখিনি চলি আছে। খিচিৰি উৎসৱ আছে, জন্ম উৎসৱ বুলিয়া কৃষ্ণ জন্মেই বুলিয়া হেনা যে নন্দ উৎসৱ কৰে, কৃষ্ণ বোকা খেলে, সেইটোকে আমি মানে সৃষ্টিৰ পৰা চলাই আহি আছোঁ। এই খেলত অংশগ্ৰহণ কৰি বোকাৰ স্পৰ্শলৈ আহিলে চৰ্ম ৰোগকে ধৰি বিভিন্ন ৰোগৰ পৰা হাত সাৰিব পাৰি বুলি এক লোকবিশ্বাস প্ৰচলিত হৈ আছে। এই মহোৎসৱটো হ'ল এই নন্দ